নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমাৰ চেপ্তাৰটো হৈছে চেপ্তাৰ ফাইভ প্ৰিন্সিপলচ অফ ইনহাৰিটেঞ্চ এণ্ড ভেৰিয়েচন তোমালোকে ক্লাছ টুৱেলভৰ যদি এন চি আৰ টি ইংলিছ বুকটো ফ'ল' কৰা তাত দুটা টপিক আছে আমি সেই দুটা টপিক আজি আলোচনা কৰিম পলিজেনিক ইনহাৰিটেঞ্চ আৰু ক্লিঅ'টিক ইনহাৰিটেঞ্চ পলিজেনিক ইনহেৰিটেঞ্চৰ কথাখিনি জনাৰ আগতে তোমালোকে এই আগৰ ভিডিঅ'টো চাই ল'বা মেণ্ডেলৰ যি মূল সূত্ৰবিলাক আছিল সেইকেইটা আমি তোমালোকে আগৰ ভিডিঅ'টোত পাৰ্ট ৱৰ্ড চাই ল'বা সেইটো চোৱাৰ পিছত তোমালোকে এইটো ভিডিঅ' চাবা তাতে কি আছে পলিজেনিক ইনহেৰিটেঞ্চটো বেলেগ একো নহয় যেতিয়া মেইনডেলি আমাৰ ষ্টাডি কৰিছিল মটৰ মাহৰ ওপৰত ফুলৰ ওপৰত তেতিয়া কি কৰিছিল তেওঁ ডিচক'ভাৰ কৰিছিল যে কিছুমান তাৰমানে এনেকুৱা ফুলৰ ৰং ধৰি লাইলাইট আছিল এণ্ড হোৱাইট আছিল মানে বেঙুনীয়া আৰু বগা আছিল ডিষ্টিং হৈ আছিল মানে দুটা পৃথক পৃথক কালাৰ হৈ আছিল কিন্তু কি হ'ল এতিয়া লিখা আছে পলিজেনিক ইনহেৰিটেঞ্চ পলি মানে চাওঁ পলি মানে বহুত মানে বহুজনীয় বংশগতিত কি হয় আমাৰ মেণ্ডেল ষ্টাডিজ মেইনলি ডিচক্ৰাইব দ' ষ্ট্ৰেইটছ ডেট হেভ ডিষ্টিং অল্টাৰনেট ফৰ্মাৰ আইডাৰ পাৰপ আৰু হোৱাইট কি আছিল আমি মেণ্ডেলত পাই আহিছো বেঙুনীয়া বা বগা আছিল বাট ইফ ইউ লুক এৰাউণ্ড ইউ উইল ফাইণ্ড ডেট দেৰ আৰ মেনি ট্ৰেড উইচ আৰ নট শ্ব' ডিষ্টিংক ইন দেৰ অকাৰেঞ্চ এন আৰ স্প্ৰেড এক্ৰছ এ গ্ৰেডেণ্ট কি হয় চকুৰ কালাৰটো চাই লোৱা আমাৰ আমাৰ চকুৰ ৰং মানুহৰ কিমান বিভিন্ন ধৰণৰ আছে চাই লোৱা এতিয়া বুজি পোৱা কথাখিনি কিমান ধৰণৰ আছে চকুৰ কালাৰ আমাৰ ব্ৰাউন আছে গ্ৰীণ আছে এই যি বিভিন্নতা দেখা পাইছা এই তেতিয়া কি হয় আমাৰ আমাৰ এই যি ডিষ্টিংক আছিল পাৰপল আৰু হোৱাইট আছিল কিন্তু এই ক্ষেত্ৰত কি হ'ল বহুতটা আমাৰ ট্ৰেইট আহি গ'ল পলিজেনিক ট্ৰেইট আহি গ'ল পলিজেনিক মানে বহুত ট্ৰেইট মানে আমি পাই আহিছোঁ আগতে চৰিত্ৰ বহুতটা যিনে কি কৰিলে এই চকুৰ ৰংটো বহুতটা যিণে যদি আমাৰ কৰে এফেক্ট কৰে কামটোত এই ট্ৰেডটো চাই লোৱা চকুৰ ৰং মানুহৰ গাৰ ৰং এইবিলাক কি হয় পলিজেনিক ট্ৰেড বুলি কয় মানে দুটাই নাথাকে বহুতটা থাকে পলিজেনিক ট্ৰেড যদি বহুতটা ট্ৰেড থাকে তেতিয়া কি হ'ব সেইটো পলিজেনিক ট্ৰেড ফৰ এক্সাম্পল ইন হিউমেনছ উই ডণ্ট জাষ্ট হেভ তল অ'ৰ শ্বৰ্ট পিপুল ঠিক তেনেকৈ মানুহৰ ক্ষেত্ৰত আমাৰ কি থাকে কেৱল ওখ আৰু চাপৰ মানুহ নাথাকে ঠিক আছে দুটা মানুহক কিনিছো ইন কেচ অফ আমাৰ হিউমেনৰ হিউমেনৰ ক্ষেত্ৰত মানুহৰ ক্ষেত্ৰত কি হয় বহুত ধৰণৰ হাইট থাকে ঠিক আছে একদম চাপৰৰ পৰা অখক লগি ইয়াত আৰু বহুত ধৰণৰ হাইট আছে চাৰি ফুট পাঁচ ফুট ঞ্চি দুই ইঞ্চি এনেকে সাত ইঞ্চ ইঞ্চি পাঁচ ইঞ্চি এনেকে ইমানটা যি থাকে ইমানটা যে উচ্চতা থাকে উচ্চতাৰ বিভিন্ন কিহৰ কাৰণে ফৰ এক্সাম্পল ইন হিউমেন উই ডেভ জাষ্ট তল আৰু মানে অকল শ্বৰ্ট আৰু তল পিপল নাথাকে অকল চাপত ৰস মানুহ কিন্তু মেণ্টেলজি অধ্যয়ন কৰিছিল মটৰ বাহন ক্ষেত্ৰত কি পাইছিল অকল অখ আৰু চাপৰ প্ৰকাশ কৰিছিল টল কেপিটেল কেপিটেল টি এই কেপিটেল টি আৰু কি আছিল অখ আছিল আৰু এইটো কি আছিল চাপৰ আছিল কিন্তু মানুহৰ ক্ষেত্ৰত এই অস উচ্চতাৰ ক্ষেত্ৰত কি হ'ব আমাৰ বহুতটা হ'ব চাৰ্ট ষ্ট্ৰেট আৰ জেনেৰেলি কনট্ৰল্ড বাই থ্ৰী মোৰ জিনি এই জিন কিহৰ কাৰণে হয় এই উচ্চতাৰ বিভিন্নতাটো হওক কাৰণ ইয়াত বহুতটা জিন থাকে এক্টিং কৰি বহুতটা জিন এক্ট কৰে তাত এফেক্ট কৰে সেইকাৰণে কি হয় থ্ৰী জিন তিনিটাত বা তাতকৈ অধিক সেইকাৰণে কি হয় পলিজেনিক ট্ৰেড সৃষ্টি হয় পলিজেনিক ইনহেৰিটেঞ্চ ইয়াৰ অৰ্থটো কেইটামান টপিক কেইটামান পইণ্ট চাৰি লওঁ পলিজেনিক ইনহেৰিটেঞ্চ ইজ এ ফেঞ্চি টাৰ্ম ফৰ দ' জেনেটিক ট্ৰেড ডেট আৰন ৱান জিন মনত ৰাখিবা পলিজেনিক ট্ৰেড ইনহেৰিটেঞ্চটোত কি হয় সেইবিলাক জিনিয় চৰিত্ৰ যিবিলাক এটাতকৈ বেছি জিনে প্ৰভাৱ পেলায় তিনিটা জিন ইয়াত কি লিখা হৈছে থ্ৰী আৰু মোৰ জিনচ ইয়াত কি লিখা হৈছে মোৰ দেন ওৱান জীনছ হিউমেন স্কিন কালাৰ ইনভলভ দ্য ইণ্টাৰেকশ্যন অফ এটলিষ্ট থ্ৰী জিনচ মানুহৰ যি ৰং আছে ৰঙৰ ক্ষেত্ৰত কি হ'ব এটলিষ্ট তিনিটা জিন আছে মানুহৰ ৰঙৰ ক্ষেত্ৰত বগা হালধীয়া কলা এই ৰং কেইটাৰ ভিতৰত তিনিটা জিনে কি কৰে প্ৰভাৱ পেলায় স্কিন কালাৰ ভেৰিয়েচন কেন বি মডিফাইড বাই ইনভাৰমেণ্টেল ফেক্টাৰচ অবেচিটি কেঞ্চাৰ অতিজিম ডায়েবেটিছ ঠিক আছে এইবিলাক কি হয় আমাৰ জিনৰ কাৰণে বহুতটা জিনৰ কাৰণে কি হয় এইবিলাক হয় কেঞ্চাৰ অটিজিম ডায়বেটিছ অবেচিটি মেদবহুলতা এইবিলাকো কি হয় আমাৰ বেছি বহুতটা জিনে একেলগে যেতিয়া প্ৰভাৱ পেলায় তেতিয়াবিলাক হয় নেক্সট কথা আছে বিচাইড ইনভলভমেণ্ট অফ মাল্টিপুল জিনচ পলিজেনিক ইনহাৰিটেঞ্চ অলছ টেক্স প্লেচ ইন টু দ্য একাউণ্ট অফ ইনফ্লুৱেঞ্চ অফ এনভাইৰমেণ্ট এই জিন বহুতো আছে অলৰেডি তিনিটা জিন আছে বাট এটাতকৈ অধিক জিনে কি কৰে যদি প্ৰভাৱ পেলায় সেইটো কি ক'ব পলিজেনিক ইনহাৰিটেঞ্চ কিন্তু তাৰ সলনিও তাৰ উপৰিও কি হয় ইনফ্লুৱেঞ্চ অফ এনভাইৰমেণ্ট পৰিৱেশ আমাৰ যি চাদে কাষে যি পৰিৱেশটো আছে সেই পৰিৱেশেও কি কৰে ইয়াত প্ৰভাৱ পেলায় আমার গা রঙের প্রভাব ফেলায় বা যে ক্যান্সার ক্যান্সার এইবিল আমার এই এনভারনমেন্টে প্রভাব পেলায় হিউম্যান স্কিল কালার ইজ আনাদার ক্লাসিক এক্সাম্পল ফর দিস ইন এ পলিজেনিক ট্রেড দ্য ফেনটাইপ রিফ্লেক্স দ্য কন্ট্রিবিউশন অফ ইটস এল ডেট ইজ দ্য এফেক্ট অফ ইটস এল ইজ এডিটিভ মানে মানুষের স্কিনর ক্ষেত্র কি হব এই পলিজেনিক ঠিক যিহেতু গম পালে ক'লোৱে আগতে এফেক্ট অফ ইট এলিলে প্ৰত্যেকটোৰ যি এলিল থাকে সেইটো কি কৰে এফেক্ট কৰে তিনিটা এলি তিনিটা আছে সেই তিনিটাই কি কৰিব এফেক্ট কৰিব ইয়াত কি আছে চাই ল'ৰাটোত টু আণ্ডাৰষ্টেণ্ড দিছ বেটাৰ লেটাৰ থ্ৰী জিন তিনিটা জিন আছে এ বি চি কি কৰে তিনিটা জিন এ বি চি আছে এ বি চি কি কৰিব আমাৰ স্কিনৰ যি ৰংটো আছে মানুহৰ সেইটো কৰিব মানে কণ্ট্ৰল কৰিব দা ডমিনেণ্ট ফৰ্মছ এ বি এন চি ৰেচপনচিবল ফৰ দ্য ডাৰ্ক স্কিন যদি কেপিটেল এ কেপিটেল বি আৰু কেপিটেল চি হয় তেতিয়া কি হ'ব স্কিনটো ডাৰ্ক হ'ব এয়াৰ নিচিনা ঠিক আছে আৰু যদি ৰিচেচিভ ফৰ্ম হয় ৰিচেচিভ মানেটো বুজি পাইছা অপ্ৰভাৱী ডমিনেণ্ট মানে প্ৰভাৱী আৰু প্ৰভাৱীবিলাক সদায় আমি কেপিটেলত লিখো আৰু অপ্ৰভাৱিক এলিলাক কি আমি স্মল যদি অপ্ৰভাৱী ফৰ্ম কেইটা হয় এ বি চি হয় স্মল এ স্মল বি স্মল চি

জিন উইথ অল দ্য ডমিনেণ্ট এলিলি চি উইল হেভ দ্য ডাৰ্কেষ্টাৰ যি আমি গম পালো কেপিটেল এ কেপিটেল এ কেপিটেল বি কেপিটেল বি কেপিটেল চি কেপিটেল উই এইকেইটাই কি হয় ডমিনেণ্ট প্ৰভাৱী এলিলভাবী এলিলেইটাই কি কৰিব ডাৰ্ক স্কিন কালাৰ কৰিব আৰু অপ্ৰভাৱী কেইটাই কি কৰিব আমাৰ লাইটেষ্ট স্কিন কৰিব যিটি যদি কি হয় পিয়'ৰ হয় আমাৰ যিহেতু কেপিটেলি ইয়াত কি হৈছে প্ৰভাৱিত গোটেইকেইটা কেপিটেল আছে আৰু অপ্ৰভাৱিত গোটেইকেইটা কি আছে স্মল আছে তেতিয়া কি হ'ব জানা ডাৰ্কেষ্ট হ'ব মানে আটাইতকৈ যদি ক'লা হয় সেইটো হ'ব আৰু আটাইতকৈ বগা ইয়াত এই এলিল থাকিলে হ'ব ঠিক আছে এজ এক্সপেক্টেড দা জেন' টাইপ উইথ থ্ৰী ডমিনেণ্ট এলিলছ এণ্ড থ্ৰী ৰিচেচিভ এলিলছ ইলেভেন ইণ্টাৰমিডিয়েট স্কিন কালাৰ যদি কি হয় কেপিটেল ই এ থাকে জেনো টাইপত যদি জেনো টাইপ আমাৰ যিহেতু এইটোত দেখা পাইছোঁ আমি দেখা নাপাওঁ এইটো থ্ৰী ডমিনেণ্ট এলিন্ছ তিনিটা আমাৰ ডমিনেণ্ট আছে তিনিটা ডমিনেণ্ট আছে আৰু কি হ'ব তিনিটা আমাৰ ৰিচেচিভ এলিয় আছে কেপিটেল এ স্মল এ কেপিটেল বি স্মল বি কেপিটেল চি স্মল চি তেতিয়া কি হ'ব ইণ্টাৰমিডিয়েট মানে মধ্যম মধ্যমীয়া হ'ব ৰংটো বগা নহ'ব কলা নহ'ব মিঠা বৰণ হ'ব ৰং এটা হ'ব ঠিক আছে ইন দিছ মেন আৰনেছ আৰু লাইটনেছ অফ স্কিন ইন এন ইণ্ডিভিজুৱেল ঠিক আছে সেনকে আমাৰ কি কৰে পলিজেনিক এনেকৈ প্ৰভাৱ পেলায় নেক্সট আছে আমাৰ টপিক প্লিঅট্ৰপি প্লিঅট্ৰপি শব্দটোৰ অৰ্থ এই ক্ষেত্ৰত ওলটা আমি ইয়াত পাইছিলো কি হয় তিনিটামতকৈ বেছি বা এটাতকৈ বেছি যি যদি জিনে কৰে এজিম থ্ৰী জিনচ তেতিয়া আমাৰ এটা চৰিত্ৰ উচ্চতা ৰং বা কি আছিল চকু ৰং এইবিলাক যদি কণ্ট্ৰল কৰে প্ৰভাৱ পেলাই তেতিয়া কি হ'ব আমাৰ পলিজেনিক বহু জিনিয় কিন্তু ইয়াত কি হ'ব ওলোটা যদি এটা জিনে বহুতটা ট্ৰেড কৰে ট্ৰেড এ ট্ৰেড বি ট্ৰেড চি এটা জিন আছে ইয়াত কিন্তু কি কৰিছে চৰিত্ৰ তিনিটাত পৰিছে আগৰটোত কি আছিল তিনিটা জিনে এটা চৰিত্ৰ কৰিছিল আৰু এই ক্ষেত্ৰত পিলোট্ৰপিৰ ক্ষেত্ৰত কি হ'ব এটা জিনে এই ক্ৰমজমৰ এটা অংশ লোৱা হৈছে এই পাৰ্টটোত কি হৈছে এই জিনটোৱে কি কৰিব মাল্টিপুল ট্ৰেড কৰিব ট্ৰেইড ওৱান ট্ৰেড বি ট্ৰেড চি ঠিক আছে এইখিনিয়ে মূল কথা উই হেভ চ' ফাৰ্ট ইন দা এফেক্ট অফ জিন ইন এ ফেনিক অফ ট্ৰেড দেৱাৰ ইনষ্টেঞ্চেছ ৱেৰ এ ছিংগল জিন কেন এক্সিবিট মাল্টিপল ফেন'টাইপিক এক্সপ্ৰেচন চাৰ্ট এ জিন ইজ কল্ড ফেলিঅট্ৰেপিক যদি কি হয় এটা জিনে বহুতটা মানে ফেন'টেপিক কি আছিল আমাৰ ব্যক্তৰূপ যিটো আমি দেখা পাওঁ ফিজিকেল নেচাৰত আমি দেখা পাওঁ গছ এডালত কিমান অংশ হ'ব বা কেনেকুৱা যদি ৰং এইবিলাক কি হয় আমি ফেন'টেপিক আমি আগৰ চেপ্তাৰত চাই আহিছোঁ এতিয়া পাৰ্ট ওৱানত তোমালোকে চাই ল'বা ভিডিঅ'টো ইয়াত ছাথছে জিন ইজ কল্ড প্লিঅট্ৰপিক জিন এই জিনটো কি ক'ব যি জিনে এটাতকৈ অধিক বেছি মানে কেৰেক্টাৰ কণ্ট্ৰল কৰে সেই জিনটো হ'ব প্লিঅট্ৰপিক জিন দ্য আণ্ডাৰলাইন মেকানিজিম অফ প্লিঅট্ৰপি ইন মষ্ট কেচেছ ইজ দ্য এফেক্ট অফ এ জিন মানে মেটাবলিক পাৰ্থৱেছ হুইটচ কনট্ৰিবিউট টুৱাৰ্ড ডিফাৰেণ্ট ফেনাইপছ আমাৰ যি শৰীৰত বিভিন্ন কাম কাৰ্য হৈ থাকে মেটাবলিক বিপাক কাৰ্যবিলাক চলি থাকে সেই এটা মানে কি হয় এটা চেন্স ছিষ্টেমত চলি থাকে যদি ইয়াত প্ৰভাৱটো পৰে ইয়াত প্ৰভাৱটো পৰিব ইয়াত প্ৰভাৱটো পৰিব এনেকৈ গোটেইখিনিত কি হয় সকলোতে প্ৰভাৱটো আৰম্ভ হৈছে কিন্তু যোনটো ক'ত আছিল বেয়া হৈ ইয়াত আছিল কিন্তু ইয়াৰ কাৰণে কি হ'ল সকলোতে কি হ'ল কামত নাহা হৈ গ'ল মানে এইটোৱে হৈছে আমাৰ কি হয় ইয়াত কোৱা হৈছে যেনেকৈ এটা উদাহৰণ এটা আছে ফিনাইল কীটনেৰিয়া উইথ চকাৰ্ছ ইন হিউমেন মানুহৰ ক্ষেত্ৰত এটা ডিজিজ হয় বেমাৰ হয় ফিনাইল কীটনেৰিয়া দিছ ডিজিজ ইজ কজ বাই ইন দা জিন অফ কৰ্চ ফৰ দা এনজাইম এটা এনজাইম থাকে এনজাইমটোত যদি কি হয় মিউটেশ্যন মানে কি হয় যদি সলনি হয় কিবা কাৰণৰ তাৰ জিনটোত যদি সলনি হৈছে এটা জিনে কি কৰে জিনৰ কাম হৈছে এটা ট্ৰেট সৃষ্টি কৰে গম পাইছা এটা জিনৰ কাম হৈছে এটা চৰিত্ৰ সৃষ্টি কৰা জিনটোৰ পৰা কি হয় জিনটো যেতিয়া এক্সপ্ৰেছ হ'ব জিন এক্সপ্ৰেছন যিটো এক্সপ্ৰেছ হ'লে কি হয় এটা চৰিত্ৰ আমি দেখা পাওঁ ফেনটেপিক নেচাৰত যদি এই জিনটোতে প্ৰব্লেম থাকে আমি কি হওঁ আমাৰ যিটো প্ৰকাশ হ'ব যেতিয়া প্ৰকাশ হ'ব সেই প্ৰকাশতে কি হ'ব গোলমাল হ'ব ঠিক আছে যদি ঘৰ বনোৱা বস্তু এটা যদি ব্লু প্ৰিণ্টটোত যদি ফুল থাকে তেতিয়া ঘৰটোতো কি হৈ যাব ফুল হৈ যাব ঠিক তেনেকৈ আমাৰ এইটো হৈছে মানে কি হয় আমাৰ শৰীৰত যিমান বস্তু আছে যিমান শৰীৰৰ প্ৰকাশ হয় অংগ প্ৰত্যংগ আমাৰ ভিতৰত যিমান আছে প্ৰটিন বা যিমান অংগ প্ৰত্যংগৰ বিপাক কাৰ্যবিলাক চলি আছে সেই কাৰ্যবিলাক কোনে কণ্ট্ৰল কৰিব জিনৰ প্ৰকাশৰ দ্বাৰা যদি জিনৰ প্ৰকাশত গলমাল হয় মানে জিনত যদি গলমাল থাকে চ' এইখিনিত চাই লোৱা কি হয় যদি এটা যে আমাৰ ফিনাইল কিনে বেমাৰটোত এই অসুখটোত মানুহৰ ক্ষেত্ৰত কি হয় এই এঞ্জাইমটোত এই এঞ্জাইমটোত ধৰি লোৱা মিউটেশ্যন হ'ল মিউটেশ্যন তাৰ ফলত কি হ'ব আমাৰ মিউটেশ্যনৰ ফলত এই জিনটোৰ সলনি হৈ যাব জিনৰ সলনিৰ ফলত কি হ'ব ডিচমেনিফেষ্ট ইটছেল থ্ৰু ফিনটাইপিক এক্সপ্ৰেশ্যন ব্যক্তৰূপত কি হ'ব মেণ্টেল ৰিটাৰ্ডেশ্যন হ'ব রিডাকশন ইন হেয়ার এন্ড স্কিন পিগমেন্টেশন প্রথমে কি হব আমার মেন্টাল রিটার্ডেশন তো কি হব দুর্বল রিটার্ডেশন মানে অল্প পিছপরা হব মানসিক দিক এই রিডাকশন ইন হেয়ার মানে চুলির কম রিডাকশন ইন হেয়ার মানে স্কিন পিগমেন্টেশন কি হব স্কিনত কিছন পিগমেন্ট হব ছবি দেখা পাইছা তোমালোকে কি হয় এইটো হৈছে স্কিন পিগমেণ্টেশ্যন স্কিন পিগমেণ্টেশ্যন হ'ব মানসিকভাৱে পিছপৰা হ'ব বা ইণ্টেলেকচুৱেল ডিচেবিলিটি থাকিব তেওঁৰ দেখা পালা তুমি তিনিটা আমাৰ কি হ'ল এটা জিনৰ সলনি ফলত ওৱান টু থ্ৰী এটা দুটা তিনিটা কি হ'ল চেঞ্জ হ'ল তিনিটা চৰিত্ৰ আমাৰ হ'ল এই ক্ষেত্ৰত কি হ'ব এইটো ক্লিঅথ্ৰপি চ' এইখিনি আমাৰ মোৰ কথা তোমাৰ আৰু এটা উদাহৰণ চাই লোৱা কনচেপ্টটো ক্লিয়াৰ হৈ যাব এন এক্সাম্পল অফ প্লিঅথ্ৰপি ডেট অকাৰছ ইন হিউমেন ইজ চিকেল চেল ডিজিজ এটা চিকেল চেল ডিজিজ আছে মানে কি হয় আমাৰ চিকেল চেল ডিচৰ্ডাৰ ৰিজাল্ট ফ্ৰম দ্য ডেভেলপমেণ্ট অফ এব নৰমেলি ছেপ্ড ৰেড ব্লাড চেল আমাৰ তেজৰ যি আকৃতি থাকে এনেকুৱা হয় এইটো এবন হ'লেই আমাৰ এইটো চিকেল চেল এইটো হৈছে চিকেল চেল নৰ্মেলি কি হয় আমাৰ ডিচকেপ চেপেড হয় ডিস এখানের নিচিনা হয় কন্টেন্ট এনরমাস এমাউন্টস অফ প্রটিন কল হিমোগিন থাকে আর কি থাকে বহুত পরিমাণের হিমোগিন থাকে কিন্তু কি হয় আমার যদি সিকেল সেল বেমারত হয় আমার হব বুঝলা হিমোগ্লোবিন হেল্প রেড ব্লাড সেলস বাইন টু এন্ড ট্রান্সপোর্ট ইয়াৰ কি লিখা আছে হিমোগ্লবিন ৰেড ব্লাড চেলছ বাইন টু এণ্ড ট্ৰেন্সপৰ্ট অক্সিজেন টু চেলছ এণ্ড টিছুচ অফ দ্য বডি হিমোগ্লোবিনে কি কৰে হেল্প কৰে আমাৰ ৰেড ব্লাড চেলবিলাক যি আছে তাক অক্সিজেন কঢ়িয়াত সহায় কৰে মানে গোটেই বডিতে আমাৰ যি অক্সিজেন চলি থাকে অক্সিজেনৰ যি প্ৰয়োজন প্ৰত্যেকটো কোষতে সেই কোষত অক্সিজেনৰ যি প্ৰয়োজন সেইটো আমাৰ অক্সিজেনটো কঢ়িয়াবলৈ হিমোগ্ল'বিন হেল্প কৰে কিন্তু কি হয় চিকল চেল ফলত আমাৰ কি হয় বেটা গ্লবিন জিনত মিউটেশ্যন হয় আৰু এই মিউটেশ্যনৰ ফলত কি হয় এই আকাৰটো আমাৰ ৰেড ব্লাড চেলৰ যি আকাৰ আছে এনেকুৱা হ'ব লাগিছিল কিন্তু এনেকুৱা হৈ যায় তাৰ ফলত কি হয় এইবিলাক একেলগে লগ লাগি ধৰে ক্লাম টুগেডাৰ হয় ক্লাম টুগেডাৰ মানে লগ লাগি ধৰে বিকাম ষ্টাৰ্ট ইন ব্লাড ভেচেলছ আৰু কি হয় ব্লাড ভেচেলবিলাক যি আছে ইয়াত এনেকে লাগি ধৰে দেখা পাইছা এই আমাৰ কি হৈছে ব্লাড ভেচেল তেজৰ নলিকা আছে ইয়াত কি হয় যদি এনেকে বান্ধ খাই ধৰে দেখা পাইছা চিকেল চেল এনি এনিমিয়াত হ'লে আমাৰ কি হয় আমাৰ তেজ চলাচল হোৱাত বাধা হৈ যায় এনেকে লগ লাগি ধৰে ক্লাম টুগেডাৰ হৈ যায় দা চিংগল মিউটেশ্যন অফ বিটাগ্লবিন জিন বিটাগ্লবিন জিন মনত ৰাখিবা ৰিজাল্টছ ইন ভেৰিয়াছ হেল্থ কমপ্লিকেশ্যনছ এণ্ড ডেমেজেছ টু মাল্টিপুল অৰ্গেনছ ইনক্লুডিং হাৰ্ট ব্ৰেইন এণ্ড লাংচ গম পালে তোমালোকে যদি অক্সিজেন নাযায় আমাৰ কি হ'ব প্ৰথমতে ব্ৰেইনত অধিক পৰিমাণে কি লাগে আমাৰ অক্সিজেন লাগে কাৰণ ব্ৰেইনত বহুত ইনফৰ্মেশ্যন প্ৰচেছ হৈ থাকে এনিটাইম হাৰ্টৰ কাৰণে কি লাগে আমাৰ হাৰ্টে যিহেতু অক্সিজেন আমাৰ কি হয় ব্লাডটো গোটেই শৰীৰত পাম কৰি থাকে লাঙে কি কৰে দেহৰ পৰা কি হয় কাৰ্বন ডাই অক্সাইডখিনি কি হয় লাঙে এক্সেঞ্জ কৰে গেছ এক্সেঞ্জ কৰে আমাৰ লাঙত কি হয় আমাৰ হাউফত গেছটো এক্সেঞ্জ হয় শৰীৰৰ পৰা যি অশুদ্ধ কাৰ্বন ডাই অক্সাইড সৃষ্টি হয় ত' আমাৰ হাউফত এক্সেঞ্জ হয় অক্সিজেনৰ সৈতে অক্সিজেনটো আমি বায়ুৰ পৰা লৈ লওঁ তাৰপিছত হাউফত যায় হাউফৰ পৰা আমাৰ ক'ত যাব হাৰ্টত যাব হাৰ্টৰ পৰা গোটেই শৰীৰত যাব ঠিক আছে এই গোটেইকেইটা প্ৰচেছত কি হয় আমাৰ বাধা আহি যায় কাৰণ এটা জিনৰ মিউটেশ্যনৰ ফলত আৰু এইটো কি আহিছে আমাৰ প্লিঅট্ৰপিৰ আমাৰ জিনৰ এটা উদাহৰণ প্লিঅট্ৰপি ঠিক আছে এইখিনিয়ে আছিল আমাৰ মূল কথা আৰু এটা আছে বাৰু কিপ ট্ৰেছ গোটেই মূল কথাখিনি তোমাৰ ইয়াত চাই লওঁ মানে কি হ'ল ইজ দা এক্সপ্ৰেচন অফ মাল্টিপল ট্ৰেডছ বাই চিংগল জিন আমাৰ কি বাইছিলোঁ আগতে আগতো কি আছিল কি হ'ল কি আছিল আমাৰ এটা জিনে কি কৰে তিনিটা জিনে কি কৰে এটা চৰিত্ৰ কৰে বা এটাতকৈ অধিক জিনে কি কৰে আমাৰ এটা চৰিত্ৰ বা এটা ট্ৰেইড কৰে স্কিনৰ ক্ষেত্ৰত তিনিটা জিন লাগিব আমি পাই আহিছো এ বি চি কেপিটেল এ কেপিটেল বি আৰু কেপিটেল চি হ'লে কি হ'ব আমাৰ দাস স্কিন হ'ব ক'লা হ'ব ৰংটো আৰু যদি স্মল হয় ৰিছেচিভ হয় অপ্ৰভাৱী হয় তেতিয়া কি হ'ব বগা হ'ব আৰু যদি মিক্স হৈ থাকে এনেকৈ তিনিটা কেপিটেল এ কেপিটেল এ কেপিটেল বি কেপিটেল চি তিনিটা যদি আমাৰ কি থাকে প্ৰভাৱী থাকে আৰু তিনিটা যদি অপ্ৰভাৱী আমাৰ এলিল থাকে তেতিয়া কি হ'ব ইণ্টাৰমিডিয়েট হ'ব মানে বগা আৰু কলাৰ মাজত মিহলি হৈ থাকিব এইটো হৈছে আমাৰ আমাৰ পলিজেনিক বহুজনীয় আৰু নেক্সটটো হৈছে আমাৰ ক্লিঅ'ট্ৰপি তাত ওলোটা এটা জিনে তিনিটা আমাৰ সেই কৰে চৰিত্ৰ কৰে আগৰটোত আছিল তিনিটা জিনে এটা চৰিত্ৰ ইয়াত এটা জিনে টা চৰিত্ৰ সেইটো কথাই কোৱা হৈছে জিন প্লিঅট্ৰপি ইজ ফ'কাড অন দ্য নাম্বাৰ অফ ট্ৰেডছ এণ্ড বায়' কেমিকেল ফেক্টৰচ ইম্পেক্টেড বাই জিন জিন প্লিঅট্ৰপিত কি কৰে আমাৰ কি কি চৰিত্ৰ আমাৰ সলনি হয় আৰু যি বায়' কেমিকেল ফেক্টৰচ আছে জৈৱ ৰাসায়নিক যি জিন এটা সলনি হয় জিনে কেনেকৈ সলনি কৰে সেইবিলাক অধ্যয়ন কৰা হয় ডেভেলপমেণ্ট প্লিঅট্ৰপি এইকেইটা ভাগ আছে আমাৰ প্লিঅট্ৰপিত ইজ ফেশ্যন এণ্ড দাৰ ইনফ্লুৱেঞ্চ অন মাল্টিপল ট্ৰেডছ মিউটেশ্যন কেনেকৈ হয় আৰু এটা মিউটেশ্যনৰ ফলত কেনেকৈ আমাৰ এটা জিনৰ সলনি হয় আৰু জিনৰ সলনি ফলত কেনেকৈ ট্ৰেডবিলাক সলনি হয় মানে চৰিত্ৰবিলাক সলনি হয় সেইবিলাক অধ্যয়ন কৰা হয় নাম্বাৰ অফ ছেপাৰেট ফিটনেছ কম্পনেণ্টছ এফেক্টেড বাই জিন মিউটেশ্যন আমাৰপীত কি হয় কিছুমান পৃথক পৃথক আমাৰ ফিটনেছ কম্পনেণ্টছ আছে যিয়ে আমাৰ কেনেকৈ ফিটনেছ কম্পনেণ্টছবিলাক আমাৰ জিন মিউটেশ্যনৰ ফলত কেনেকৈ প্ৰভাৱ ফালে সেইটো নেক্সট আছে এণ্টাগনিষ্টিক প্লেঅট্ৰপি ইজ ফা

ফিলট্ৰপিত কি কি আমাৰ কি কৰিলোঁ ফিনাইল ফিউটেনেৰিয়া বেমাৰটোৰ বিষয়ে আমি ষ্টাডি কৰিলোঁ তাত কেনেকৈ এটা এনজাইম সলনিৰ ফলত আমাৰ মানুহৰ ক্ষেত্ৰত সলনি ফলত আমাৰ কি হয় মেণ্টেল ৰিটাৰ্ডেশ্যন হয় মানসিকভাৱে এজন ব্যক্তি দুৰ্বল হৈ পৰে চুলি চুলি সৰি যায় কমি যায় স্কিন পিগমেণ্টেশ্যন হয় আমালৈ দেখা পা স্কিন পিগমেণ্টেশ্যন সেইটো নেক্সট আছে আমাৰ আমি পাই আহিছোঁ পলিজেনিক কেনেকৈ আমাৰ স্কিন কালাৰ তিনিটা সেই কৰে আমাৰ উচ্চতা কেনেকৈ চকুৰ ৰং এইবিলাক কি হয় পলিজেনিক ইনহেৰিটেঞ্চৰ পৰা হয় ত' আজি আমাৰ চেপ্তাৰ আছিল ক্লাছ টুৱেলভৰ চেপ্তাৰ ফাইভ প্ৰিন্সিপেল বংশৱতীৰ যি সূত্ৰ আছে আৰু প্ৰকাৰণৰ আমাৰ চেপ্তাৰ ফাইভৰ আমি এই কথাখিনি শিকিলোঁ ঠিক আছে তো নেক্সট চ্যাপ্টারত আমি এই কেটা টপিক আছে আমাৰ লিঙ্কেজ এন্ড রিকম্বিনেশন এই বিষয়ে আমি স্টাডি কৰিম ঠিক আছে নেক্সট আমি চাই লম আৰু ৰিকম্বিনেশ্যন কেনেকৈ হয় এইটো এটা ইম্পর্টেন্ট টপিক ঠিক আছে ইমান ধুনীয়াকৈ চালা হোপফুলি মই আশা কৰিছোঁ তোমালোকে ধুনীয়াকৈ বুজি পাইছা কথাবিলাক আৰু কনচেপ্টবিলাক লৈ লোৱা তোমালোকে সৰু সৰু নোট বনাই ল'বা যাতে কথাবিলাক মনত ৰাখে ঠিক আছে আজিৰ কাৰণে ইমানেই ধন্যবাদ